নমস্কাৰ, মই অপূৰ্বই আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু পুৱাৰ সম্ভাষণ জনাই আৰম্ভ কৰিব লৈছোঁ আজিৰ দিনটোৰ ৰাশিফল। আজি হ'ল 26 এপ্ৰিল 2024 শুক্ৰবাৰ। অসমীয়া লেখে আজি বহাগৰ 13 দিন। আজি সূৰ্যোদয় হ'ল পুৱা 4:53 আৰু সূৰ্যাস্ত হ'ব আবেলি 5:45। আজি তিথি হ'ল কৃষ্ণা দ্বিতীয়া আৰু নক্ষত্ৰ হ'ব অনুসাৰ নক্ষত্ৰ। আজি যদি কোনো শিশুৰ জন্ম হয় তেওঁ ৰাশি হ'ব বৃশ্চিক ৰাশি আৰু আদ্য ঋতু হ'লে আজি 3 মহীয়া প্ৰতিহীনা যোগ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ। আপোনালোকে যদি মোক এই ভিডিঅ'টো ফেচবুকত চাইছে তেনেহ'লে ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু যদি ইউটিউবত চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে এষ্ট্ৰলজি সম্পৰ্কীয় আন আন খা খবৰো আপোনালোকে পাই থাকে। আৰু এতিয়া আহিছোঁ আজি দিনটোৰ 12 ৰাশিৰ কাৰণে আজি দিনটো শুভ কোনকেইটাৰ কাৰণে অশুভ। প্ৰথমে মই জনাব বিচাৰিছোঁ প্ৰথম ৰাশি মেঘ ৰাশি আজি দিনটো কেনেকুৱা। যদি আপোনাৰ মেঘ ৰাশি যিকোনো মেঘ ৰাখাৰ কাৰণে তেওঁলোকৰ কাৰণে আজি দিনটো অৰ্থাৎ ভালদ্বীপ ৰাশি আজি যিকোনো কামৰ তেওঁলোকৰ ভাল কাম আৰম্ভণি কৰিম বুলি যদি ভাবিছে তেনেহ'লে আজি আপোনাৰ কাৰণে আছে ভাল দিন। গতিকে নতুন কাম তেওঁলোকৰ আৰম্ভণি কৰিব পাৰে, ভাল হ'ব আৰ্থিক দিশটো তেওঁলোকৰ। যদি আপোনাৰ বিষ ৰাখি হ'ব তো তেনেহ'লে আজি যদি এলাহক ৰাখি মুক্ত হ'ব তেনেহ'লে আজি দিনটো আপোনাৰ কষ্ট হ'ব কাৰণলগীয়া হ'ব, কোৱাৰ পৰা নোহোৱা হ'ব, ক'ত কাছাৰী বাদ বিবাদটো আপোনাৰ ভাল হ'ব হ'লে কোনো হ'ব, সহায়ৰ হাত আগবঢ়াব আৰু গতিকে আপোনাৰ স্বাস্থ্যত আপুনি যতন ল'ব লাগে, গ্ৰহণ কৰক। দেহৰ প্ৰতি আপোনাৰ জীৱন আজি যদি কোনো নতুন পৰিৱৰ্তন কোনো শুভ কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে আপোনাৰ তেনেহ'লে আজি নকৰে, তেনেহ'লে সকলো যেন লোক যদি আপুনি আজি তেনেহ'লে আজি নিজকে উচ্চ ভাল দিন। আজি আপোনাৰ ক্ষেত্ৰত নেগেটিভভাৱে বৰ সামাজিকভাৱে আজি দিনটোতে আপোনাৰ অৰ্থাৎ নিজৰ আপোনাৰ কোনো এটা কাম বন্ধ কৰিব পৰাৰ পৰা আপোনাৰ অৰ্থাৎ আপোনাৰ স্বাস্থ্য ভাল হ'ব, যদি আপোনাৰ সিংহ ৰাশি হয় তো তেনেহ'লে আজি দিনটো আপোনাৰ যদি আপোনাৰ সিংহ ৰাশি তো তেনেহ'লে সম্বন্ধ আপুনি কিছু লাভ উঠিব, ত্যাগ কৰে ভাল, যদি আপুনি চলি আছে বা বিবাহৰ কথা যদি আপুনি লাভ কৰি তো তেনেহ'লে আজি দিনটো কোনো শুভ কাম আজি আপুনি আৰম্ভণি আজি আপোনাৰ আৰ্থিক দিশটো। যদি আপোনাৰ কন্যা ৰাশি তো তেনেহ'লে যদি আপোনাৰ কাৰণে আজি দিনটো কন্যা ৰাখি তো তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে আৰু পজিটিভ আপোনাৰ পৰিয়ালবৰ্গৰ ক্ষেত্ৰত আজি আপুনি আৰ্থিক দিশে উন্নতি কৰিব পাৰিব, আহিব ব্যৱসায়ত আৰু আপোনাৰ যিকোনো কৰ্মস্থানতে হওক ব্যৱসায় বাণিজ্যত হওক আপোনাৰ কাৰণে আজি দিন যদি আপোনাৰ ভাল দিন আৰু পাৰিলে তো তেনেহ'লে আজি দিনটো অলপ বেছি নেগেটিভ হৈ কথা অৰ্থাৎ আপুনি কোনো আপোনাৰ কাৰণে দিন আৰু মানে আজি আৰু শুভ হৈ পৰিব অৰ্থাৎ আজি যদি নতুন আৰম্ভণি কৰিম বুলি ভাবিছে তেনেহ'লে আজি দিনটো আপুনি বেছি কৰিব পাৰে, স্বাস্থ্যত অলপ যতন ল'ব, পানী আপোনাৰ তোলা কাৰেণ্ট তেনেহ'লে আঁতৰত থাকিব, বিবাহ আৰু কোনো অসুবিধা যি আছে যি চলি আছে সংসাৰ আপোনাৰ যদি আপোনাৰ কষ্ট ৰাখি অৰ্থাৎ তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, অত্যাধিক আত্মবিশ্বাসে আপোনাৰ লগত আজি খেলি মেলি কৰিব পাৰে, গতিকে আপুনি অলপ সামান্য দূৰত ৰাখি যদি আপোনাৰ ডেফিনেটলি ৰাখি আপোনাৰ কাৰণে হ'লে আপোনাৰ মন ভাল দিন, আজি আপোনাৰ কোনো এটা সিদ্ধান্ত ল'ব নোৱাৰা অৱস্থা থাকিব, যদি আপুনি কোনো কাৰণে অলপ আৰম্ভণি কৰি দিয়ে নতুন কিবা এটা আৰম্ভণি কাম পাব বিচাৰিছে তেনেহ'লে আজি দিনটো সৰু সৰু কথাবিলাক আপুনি মন কৰিবলৈ যত্ন কৰিব, যদি আপোনাৰ কোনো নতুন কাম ধনু ৰাখি আৰু তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন, যদি আপোনাৰ যিকোনো ক্ষেত্ৰতে বিজয়ৰ দিন হয় তো তেনেহ'লে অৰ্থাৎ আপোনাৰ য'তে যায় পজিটিভ আপোনাৰ জয় হোৱাৰ দিন, আপুনি গতি মহিলাৰ পৰা সহায় ক্ষেত্ৰতো আপোনাৰ আৰু সুন্দৰ হ'ব, এনেকুৱা পৰিৱেশত আপুনি কেতিয়াও কাম নকৰিব, যদি আপোনাৰ ক্ষেত্ৰত আৰ্থিক দিশটোত বা বেংকিঙৰ ক্ষেত্ৰত যদি কাম কৰিবলৈ আছে তেনেহ'লে মানুহৰ আপোনাৰ টকা পইচা বিচাৰে তেনেহ'লে আপুনি সেই তেওঁলোকৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আৰু আজি তাৰিখত আপোনাৰ ক্ষেত্ৰত কিছু অলপ সাৱধান যদি আপোনাৰ দৰকাৰ কুম্ভ ৰাশি যদি আপোনাৰ আপুনি মকৰ ৰাশি কৰি তেনেহ'লে আজি দিনটো আপোনাৰ আজি আপোনাৰ ভজিৰ অৰ্থাৎ ভাল আপোনাৰ পৰিয়াল আজি নহ'লে আজি অলপ আৰম্ভ কৰিব পাৰে, আপোনাৰ পত্নী আপোনাৰ মীন ৰাশি হয় আপোনাৰ তেনেহ'লে আপোনাৰ ক্ষেত্ৰত সংসাৰত আজি সমস্যাৰ সৃষ্টি হ'ব, বন্ধুবৰ্গৰ পৰা সমস্যা সৃষ্টি হ'ব, আজি অলপ সাৱধান হ'লে ভাল হ'ব, আৰু আৰ্থিক দিশটো যদি আপোনাৰ আপুনি ভালদৰে চাই তেনেহ'লে আজি দিন ব্যৱস্থা কৰিব আপোনাৰ কাৰণে অৰ্থাৎ অন্য কষ্টকৰ হ'ব, কোনো মানুহে আপোনাৰ অৰ্থাৎ আপোনাৰ দুখ পাইছে ভালো থাকে, স্বাস্থ্য অলপ খেলি মেলি খোৱাৰ বন্ধুসকল, এয়া আছিল আজিৰ ৰাশিফল। যিসকলে
তেওঁলোকৰ ৰাশি শুভ বুলি গম পালে তেওঁলোকে শুভ কাম আৰম্ভ কৰিব পাৰে, নতুন কাম। আৰু যিসকলে অশুভ বুলি গম পালে তেওঁলোকে কোনো আজি নতুন কাম আৰম্ভণি নকৰিব। ধন্যবাদ।